দায়িত্ব নগৰী পাঠশালালৈ গৌৰৱ কঢ়িয়ালে এগৰাকী কিশোৰীয়ে। এক সৰ্বভাৰতীয় পৰ্যায়ৰ নৃত্য প্ৰতিযোগিতাত প্ৰথম স্থান দখল কৰিলে পাঠশালাৰ চন্দ্ৰিমা চৌধুৰীয়ে। চন্দ্ৰিমাক জনোৱা হল উষ্ম আদৰণি। পাঠশালালৈ গৌৰৱ কঢ়িয়ালে চন্দ্ৰিমাই, উজলিল সৰ্বভাৰতীয় নৃত্য প্ৰতিযোগিতাত। দিল্লী আৰু কলকাতাত অনুষ্ঠিত হৈছিল সৰ্বভাৰতীয় পৰ্যায়ৰ এক ইউটিউব ৰিয়েলিটি শ্ব ইণ্ডিয়া ডেন্সিং ছুপাৰষ্টাৰ 2019 নামৰ এই প্ৰতিযোগিতাত প্ৰথম স্থান দখল কৰিলে পাঠশালাৰ বজালী নৰ্টন একাডেমীৰ নৃত্য প্ৰশিক্ষাৰ্থী অষ্টম শ্ৰেণীৰ ছাত্ৰী চন্দ্ৰিমা চৌধুৰীয়ে। ট্ৰফি মানপত্ৰৰ লগতে লাভ কৰিলে 3 লাখ টকাৰ চেক। প্ৰতিযোগিতা হৈছে আমাৰ দিল্লীত, ছেকেণ্ড হৈছে আমাৰ কলকাতা, আৰু যিটো ফাইনেল হৈছে সেইটো আমাৰ চণ্ডীগড়ত হৈছে। আৰু বিশেষকৈ মই যিটো সফলতা প্ৰাপ্ত কৰিছোঁ সেইটো হৈছে মোৰ শ্ৰী গৌতম ছাৰ। দেশৰ বিভিন্ন প্ৰান্তৰ প্ৰায় 1000 প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰা প্ৰতিযোগিতাত নিজৰ প্ৰতিভাৰে জিলিকি উঠিল চন্দ্ৰিমা। চন্দ্ৰিমাক উষ্ম সম্বৰ্ধনা জনোৱা হয় নৰ্টন একাডেমীত। এই সাফল্যত আনন্দিত প্ৰশিক্ষক আৰু অভিভাৱক। খুবেই আনন্দিত হৈছোঁ। চন্দ্ৰিমাই 9 বছৰ ধৰি ইয়াত শিক্ষা গ্ৰহণ কৰিছে। আগবঢ়াই নিয়াৰ ক্ষেত্ৰত গাৰ্জেন হিচাপে সাহস কৰিব পাৰিছোঁ, এইটো সম্পূৰ্ণ গৌতমৰ ক্ৰেডিট আৰু নৰ্টন একাডেমী। পাঠশালাৰ পৰা ৰাণা ডেকাৰ ৰিপৰ্ট, প্ৰতিদিন টাইম।